নমস্কাৰ সৰা সাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। সাৰ বাইদেউসকল, আজি যিহেতু ছেল্ফ ইভালুৱেশ্যন অৰ্থাৎ দ্বিতীয় পৰ্যায়ৰ যি গুণোৎসৱ অনুষ্ঠিত হ'ব, তাৰে ছেল্ফ ইভালুৱেশ্যন অনুষ্ঠিত হ'ব। গতিকে আপোনালোকে ছেল্ফ ইভালুৱেশ্যন অনুষ্ঠিত কৰাৰ আগতে এই ভিডিঅ'টো চাবৰ কাৰণে নাপাহৰিব। এই ভিডিঅ'টো ছেল্ফ ইভালুৱেশ্যনৰ লগত বিশেষভাৱে জড়িত ছুটি ভিডিঅ', কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ ভিডিঅ'। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। ছেল্ফ ইভালুৱেশ্যন বুলি কোৱাৰ লগে লগে আজি কি কি কৰিব লাগিব বাৰু? ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ, ছেল্ফ ইভালুৱেশ্যন বুলি কোৱাৰ লগে লগে আজি আমি আমাৰ এই ৰাতিপুৱা মৰ্ণিং এছেম্বলি, ষ্টুডেণ্টৰ ৰোল কল, তাৰপিছত 9:25 পৰা 12:25 ছাত্ৰ ছাত্ৰীসমূহৰ স্কিলৰ ৰিডিঙৰ ইভালুৱেশ্যন কৰিব লাগিব। অৰ্থাৎ ৰিডিং বুলি কোৱাৰ লগে লগে কেইটা ছাবজেক্টৰ ৰিডিং হ'ব আমাৰ? ৰিডিং বুলি কোৱাৰ লগে লগে আমাৰ দুটা ছাবজেক্টৰ ৰিডিং হ'ব, এটা হৈছে লেংগুৱেজ 1 আৰু আনটো হৈছে লেংগুৱেজ 2। লেংগুৱেজ 1 বুলি কোৱাৰ লগে লগে বিদ্যালয়খনৰ মিডিয়াম অফ লেংগুৱেজ 2 যি হয় সেইটো, লেংগুৱেজ 2 বুলি কোৱাৰ লগে লগে আমাৰ কি হ'ব? ইংলিছ। এতিয়া এই যে এই লেংগুৱেজ 1 আৰু লেংগুৱেজ 2ৰ আপোনালোকে এই ইভালুৱেশ্যন কৰিব, মাৰ্কবিলাক ক'ত তুলি ৰাখিব, সেই ফৰ্মেটখন এবাৰ চাই লওক আপোনালোকে। ছাৰ বাইদেউসকল, এইখন হৈছে লেংগুৱেজ 1 আৰু লেংগুৱেজ 2ৰ ৰিডিঙৰ মাৰ্ক সংৰক্ষণ কৰি থোৱাৰ ফৰ্মেট। এইখন আপোনালোকে ছেল্ফ ইভালুৱেশ্যনৰ দিনা ব্যৱহাৰ কৰিব লাগিব, আৰু এক্সটাৰ্নেল ইভালুৱেশ্যন যিদিনা হ'ব, এক্সটাৰ্নেল ইভালুৱেটৰ ধৰণে এই ফৰ্মেটখন চাই 20% ছাত্ৰ ছাত্ৰীৰ তথ্যসমূহ ভেৰিফাই কৰিব, তাৰপিছত আপোনালোকক OMR তুলিবৰ কাৰণে দিব। ইয়াতে চাওক, ওপৰত লিখা আছে ফৰ্মেট ফৰ ৰেকৰ্ডিং ৰিডিং স্কিল পাৰফৰ্মেঞ্চ অফ দি ষ্টুডেণ্টছ, নেম অফ স্কুল, স্কুলখনৰ নাম, ডাইস্কুট, ক্লাষ্টাৰ, ক্লাছ, মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন, তাৰপিছত চাওক ছিৰিয়েল নাম্বাৰ 1-2 এনেকৈ দি গৈ গ'ল, নেম অফ ষ্টুডেণ্টজনৰ নাম ইয়াতে লিপিবদ্ধ কৰিব, আপোনালোকে আগতীয়াকৈ লিপিবদ্ধ কৰি থৈ দিব পাৰে। লিপিবদ্ধ মানে কি আৰু, এই আপোনালোকে লিখি ল'ব আৰু। তাৰপিছত ৰিডিঙৰ ক্ষেত্ৰত চাওক, লেংগুৱেজ 1 MIL ইয়াতে 0, 1, 2, 3, ইয়াতে মই ডাঙৰ কৰি দেখুৱাই দিছোঁ, ইয়াতে চাওক 0, 1, 2, 3 চাৰিটা নম্বৰ থাকিব। ৰিডিং লেংগুৱেজ 2ৰ ক্ষেত্ৰতো থাকিব ইংলিছ 0, 1, 2, 3। এতিয়া আগতেও কৈছোঁ, পুনৰ কওঁ, 0 কোনে পাব, 1 কোনে পাব, 2 কোনে পাব, 3 কোনে পাব? যিসকল ছাত্ৰ ছাত্ৰীয়ে তিনিটা বাক্যই মাতিব পাৰে তেওঁ 3 পাব, যিসকল ছাত্ৰ ছাত্ৰীয়ে দুটা বাক্য মাতিব পাৰে তেওঁ 2 পাব, যিসকল ছাত্ৰ ছাত্ৰীয়ে এটা বাক্য মাতিব পাৰে তেখেতে 1 পাব, আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এটাও বাক্য মাতিব নোৱাৰে তেওঁ 0 পাব। এনেকুৱা ধৰণে আপোনালোকে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ ৰিডিঙৰ ইভালুৱেশ্যন কৰি সেই মাৰ্কসমূহ এই ফৰ্মেটখনত সংৰক্ষণ কৰি থ'ব। গতিকে চলা ছাৰ বাইদেউসকল, এতিয়া আপোনালোকে যদি এই ফৰ্মেটখন ক'ত পাম বুলি ভাবে বা ক'ত পাম বুলি সুধিব বিচাৰে, তেতিয়াহ'লে আমাৰ যিখন ইভালুৱেশ্যন গাইডলাইন, তাৰে 28 আৰু 29 পেজত পাব। লগতে মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো ফৰ্মখন দি দিছোঁ, PDFটো দি দিছোঁ, তাত আপোনালোকে ডাউনলোড কৰি বৰ সুন্দৰকৈ প্ৰিণ্ট আউট কৰি ল'ব পাৰিব, যদি আপোনালোকে কম্পিউটাৰত টাইপ কৰিব নিবিচাৰে। গতিকে ভিডিঅ'টো ইমানতে সামৰিছোঁ, যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰক। লগতে তৃতীয় পৰ্যায়ৰ যি গুণোৎসৱ অনুষ্ঠিত হ'ব, তেওঁলোকে যিহেতু জুনৰ 1 পৰা অনুষ্ঠিত হ'ব, আপোনালোকে এই ফৰ্মেটখন আগতীয়াকৈ প্ৰিণ্ট আউট কৰি ৰাখিব বুলি আশা কৰিলোঁ। ধন্যবাদ।